Siloglutat kana tan neragamam geum nolongolok geum na asin asengam asel gela siloglutal lot talonoluk karalong horen koptak bu. Dhemaji loser aralo BJP opelok daggurki PMAYU otat Pradhan Mantri Awas Yojana Urban Kosak lok migom mobinam okumlok sangot ager tarungko gernamam kapadung. Odok talar pisin usung silsul otat gos puli amna LED bulb amsin ornam ager tarungko lala silo sangonamamulu anpadung. চাওক ভাৰতীয় জনতা পাৰ্টী প্ৰতিষ্ঠা দিৱসৰ পৰা যোৱা 7 তাৰিখৰ পৰা আমাৰ প্ৰতিষ্ঠা দিৱস 42তম প্ৰতিষ্ঠা দিৱস এই প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি আমাক 20 তাৰিখলৈকে কাৰ্যক্ৰম দিছে এই কাৰ্যক্ৰমৰ আজি যিটো কাৰ্যক্ৰম এই কাৰ্যক্ৰম যিসকলে আমাৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ আৱাস যোজনা পাইছে ঘৰ পাইছে হিতাধিকাৰীসকলক ঘৰলৈ আহিবলৈ কৈছে ঘৰলৈ আহি আমাক তেওঁলোকৰ মনোভাৱ বুজিবলৈ দিছে আৰু তেওঁলোকৰ অভাৱ অভিযোগখিনি আমাক জানি ল'বলৈ দিছে আমি পাৰ্যমানে তেখেতক বাল্ব দিছোঁ আমি গছৰ পুলি আমি ইয়াত দিছোঁ যি ঘৰ আমাৰ প্ৰতিটো আজি 12টা মণ্ডল আছে 12টা মণ্ডলত আমাৰ এই কাৰ্যসূচী চলি আছে 20 তাৰিখলৈকে এনেধৰণৰ কাৰ্যসূচী চলিব আমি চৰকাৰক ধন্যবাদ জনাইছোঁ এইটো কাৰণে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া আৰু মাননীয় আমাৰ অসম চৰকাৰৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যিহেতু যিবিলাক চৰকাৰৰ কল্যাণমূলক আঁচনি এইবিলাক মানুহ যিবিলাক একেবাৰে অন্ত্ৰোদয় আঁচনিৰ জৰিয়তে যিসকল দৰিদ্ৰ লোকক এনেধৰণে উপকাৰ কৰিছে আমি এতিয়া তেওঁলোকৰ পৰা ইয়ালৈ আহি যিখিনি তেওঁলোকৰ মনোভাৱ দেখিছোঁ তেওঁলোকে যিখিনি মনোভাৱ আমাৰ আগত ব্যক্ত কৰিছে খুব ভাল পাইছে চৰকাৰক ধন্যবাদ জনাইছে তেওঁলোকে আপোনালোকে দেখিছে আগৰ তেওঁলোকে যিটো ঘৰ আছে সেই ঘৰটো ঠাইত আজি এটা ধুনীয়া পকা ঘৰ বনাই দিছে যিটো ঘৰ এতিয়া তেখেতে কৈছে যে পানী টুকি থাকোঁ বৰষুণ দিলে পানী থাকিব বা ফুটা আছে পানী টুকি থাকিব লাগে গতিকে আমি চৰকাৰক ধন্যবাদ দিছোঁ যাতে এনেকুৱা যি জনকল্যাণমূলক আঁচনি ইয়াৰ জৰিয়তে আমাক আমাৰ কাৰ্যকৰ্তাসকল আমি ৰাইজক সেৱা কৰিবৰ কাৰণে এই আঁচনিৰ জৰিয়তে আমি সুবিধা পাইছোঁ আৰু আমি চৰকাৰক দুয়োখন চৰকাৰে কেন্দ্ৰ চৰকাৰ ৰাজ্য চৰকাৰক আমি ধন্যবাদ জ্ঞাপন আজি কিমানমান গছপুলি আৰু বান্ধৰ ৰাইজৰ মাজত আমাৰতো আজি মণ্ডলবিলাকততো প্ৰত্যেকেই নিজা নিজা মণ্ডলে কৰি আছে আমি তাৰ ৰিপৰ্ট 2টা বজাত কালেক্ট কৰিম আমাৰ এইটো ধেমাজি টাউন মণ্ডল হয় টাউন মণ্ডলত আমি আজি কমচে কম 1968টা ঘৰ পাইছিলে ধেমাজি টাউন মণ্ডলত এই টাউন মণ্ডলৰ ধেমাজি পৌৰসভাৰ জৰিয়তে 1968টা ঘৰত যোৱা আমাৰতো আজি সম্ভৱ নহ'ব আমি যিমান পাৰোঁ আজি যাম প্ৰত্যেকৰ ঘৰত যাম আমি আমাৰ যি টাইমলৈকে আমি যি সময় যেতিয়া হ'ব সেই সীমা সময়তে আমি আজি সমাপ্ত কৰিম আৰু অনাগত কিবা আৰু কাৰ্যসূচী লৈ কাৰ্যসূচীটো আমাৰ 20 তাৰিখলৈকে কাৰ্যসূচী আছে অহাকালিলৈও আছে আমাৰ কাৰ্যসূচী অহাকালিলৈ আমি মানে জল জীৱন আঁচনিৰ জৰিয়তে প্ৰধানমন্ত্ৰী যি জল জীৱন আঁচনি লৈছে এই আঁচনি যেনেকৈ ঘৰে ঘৰে পানী দিছে এই ঘৰে ঘৰে পানী দিয়া হিতাধিকাৰী আমি ঘৰত যাব লাগে তেওঁলোকৰ মনোভাৱ আমি ল'ব লাগে আৰু সেই তেওঁলোকক হিতাধিকাৰীসকলক এটা পাত্ৰ দিব দিছে যিটো পাত্ৰেদি তেওঁলোকৰ ঘৰৰ মানুহে পানী খোৱাৰ বাদেও চৰাই চিকুটিয়ে যাতে পানী খাব পাৰে সেই পাত্ৰটোৰ বাহিৰত পানী ৰাখি থৈ দিব লাগে সেই পাত্ৰ মাটিৰ পাত্ৰই হওক বা যিকোনো পাত্ৰ দিব লাগে এনেকুৱা কাৰ্যসূচী 20 তাৰিখলৈ আছে আপোনালোকে দেখি আছে আমাৰ কাৰ্যসূচী চলি আছে 20 তাৰিখলৈকে আমাৰ চলি থাকিব এইখিনি কাৰ্য ধন্যবাদ বিজেপি লক ইউপি লাহিনে অর্থাৎ 42 বালেন লংগদম লুতম না ধেমাজি বিজেপি মিবাং ধেমাজি লোজার ল আরবান এরিয়া ল পি এম এ ওয়াই ইউ অকুম পানে কুদারম সাংগত আলা লুপটাও মঞ্চনাম গেম আগের তারুং ক লাতুং আমনা সিন সিলক লুতারম ইন মডুং ধেমাজি মডুং কাবালক বিজেপি লক কাবাং আবু প্রেম দত্তক গগুর বনাম ককি মডুং কাবালক গগুর নেলাং গবং আবু ঐ কিরণবন দেউরী গগুর নলাং গবং আনে ঐ বর্ণালী দিহিঙিয়া নগর মণ্ডলক গবং আবু শশাঙ্ক কাকতি কবানবং গৌরী শঙ্কর ডেকা বড়ুয়া কবানবং জেনিফার ফুকন বুলুমসিন লুতেলা বজরুঙ্ক বিজেপি আগের আজনে গিডুমসুলা বজরুঙ্ক লুজার আড়াল আনুপ মলেট নাম পি এম এ ওয়াই ইউ অকুমম সাঙালা কাংগংকা অরক এলইডি বাল্ব আমলা আসং সিসুডম সিন অরকা অরক আসং আদং আইনাম আইমাং তাউলু পসুকা আমনা সিন চিলগ লুতারম কিন মডুং নমস্কার কি কম ন ম এটা সরকার ঘর পাইছো আর এটা লেটিং চাউল পাইছো খাবলে এ ব গ্যাস পাইছো ব সুখী হইছো ৰব
শিলকলুতারেম কিনম কাম্পে ধেমাজি মৌডুম আড়ালক ইউলানি মন্ডল অর্থাৎ 12 মন্ডল আড়ালক আগের তারুডেম শিলকক অর্থাৎ 8 এপ্রিল লঙ্কুসক গেরবম না আপনে ইউনি এপ্রিল অর্থাৎ 20 এপ্রিল আড়ালপ গেরবম নি অন্নাসিন শিলকলুতার কি কিনমডুম বিজেপি কর্মকর্তা সকল হলে নিজে আহিছে আর লগতে একটা বার দিছে একটা গছ পুলি দিছে পাই পানি মই আনন্দিত হয়েছো সকলকে মই ধন্যবাদ জ্ঞাপন করেছি।